তেখেতে দিল্লীয়ে যিটোকে কয় সেইটোকে মানিবলৈ ৰাজি আজি দিল্লীয়ে কৈ দিলে যে অসমকে আমি টকা নিদিওঁ গতিকে টকা নিদিওঁ কাৰণে অসম এতিয়া দেউলীয়া গতিকে এতিয়া হয় সজুৰ মুখ্যমন্ত্ৰীয়ে কি কৰিছে কেৱল ধাৰ আৰু ধাৰ আৰু ধাৰ লৈ ঋণ আৰু ঋণ আৰু ঋণ লৈ অসমখন চলাবলৈ সিদ্ধান্ত লৈছে এতিয়া নৰেন্দ্ৰ মোদীয়ে কি কৰিছে নৰেন্দ্ৰ মোদীয়ে কৈছে যে নহয় কা বলবৎ থব কাৰণ পশ্চিমবংগত তেওঁলোকক ভোট লাগে পশ্চিমবংগত ভোট ল'বৰ কাৰণে কা বলবৎ থব বুলি কৈছে কাৰণে আমাৰ হিমন্ত বিশ্ব শৰ্মাই এ দিল্লীত কৈ দিয়া নৰেন্দ্ৰ মোদীয়ে কৈ দিয়াৰ কাৰণে তাক বৰষুণ দিলে বুলি কৈ দিলে যে আমাৰ ইয়াত ছাতিটো লৈ দিলে হিমন্ত বিশ্ব শৰ্মাৰ নিচিনা সুবিধাবাদী ৰাজনীতিতো আৰু অসমত জন্ম হোৱা নাই কেতিয়াও তেওঁৰ নিচিনা সুবিধাবাদী অপৰচুনিষ্ট ৰাজনীতি কেতিয়াবা জন্ম হৈছে নেকি যিফালে হাৱা পুব হিমন্ত বিশ্ব শৰ্মাই সেইফালে কয় নহয় এতিয়া দিল্লীয়ে কৈ দিছে যে নহয় কাখন ভাল গতিকে হিমন্ত বিশ্ব শৰ্মাৰ মতে কাখন ভাল আৰু জি পি সিং যিহেতু পুলিচৰ মুৰববী পুলিচৰ মুৰববী হিচাপে তেওঁ কথা কোৱা দৰকাৰ কিন্তু জি পি সিঙে পুলিচৰ মুৰববীৰূপে কথা কোৱা নাই নহয় তেওঁ গুণ্ডা বাহিনীৰ মুৰববীৰ নিচিনাকে কৈছে তেওঁ মাফিয়াৰ দলৰ নিচিনাকে কথা কৈ আছা নহয় জি পি সিঙে জি পি সিঙে কত অধিকাৰ পালে যে তোমালোকে প্ৰতিবাদ কৰিব নোৱাৰিবা আৰু প্ৰতিবাদ কৰিলে সমস্ত ব্যয় তোমালোকে বহন কৰিব লাগে এইটো ক'ত অধিকাৰ পালে কওক ভাৰতৰ সংবিধানে আমাক একলগ হোৱাৰ অধিকাৰ প্ৰদান কৰিছে ভাৰতৰ সংবিধানে আমাক প্ৰতিবাদ কৰাৰ অধিকাৰ প্ৰদান কৰিছে ভাৰতৰ সংবিধানে আমাক গণতান্ত্ৰিকভাৱে ঐক্যবদ্ধভাৱে প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে অধিকাৰ সাব্যস্ত কৰিছে গণতান্ত্ৰিকভাৱে যদি প্ৰতিবাদ সাব্যস্ত কৰো তেতিয়া ডি জি পি নালাগে ডি জি পিৰ পৰ্যায় বাৰণ কৰিব নোৱাৰে আৰু অসমীয়া জাতিক ৰঙা চকু দেখুৱাবৰ কাৰণে জি পি সিঙৰ নাই আমি কা নামানো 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 তাৰ বিৰুদ্ধে অসমীয়া জাতিয়ে প্ৰতিবাদ কৰিম কৰিম আৰু কৰিম আৰু সেই প্ৰতিবাদৰ ভয় দেখুৱাবৰ কাৰণে ব্লেক কেট বা কামাণ্ডো বা অন্য ক'ৰবাত এনেকৈ বা বাহাদুৰ দেখুৱালে নহব দিল্লীৰ শয় সুযুৰ তেখেতে দিল্লীয়ে যিটোকে কয় সেইটোকে মানিবলৈ ৰাজি আজি দিল্লীয়ে কৈ দিলে যে অসমকে আমি টকা নিদিওঁ গতিকে টকা নিদিওঁ কাৰণে অসম এতিয়া দেউলীয়া গতিকে এতিয়া হয় সুযোৰ মুখ্যমন্ত্ৰীয়ে কি কৰিছে কেৱল ধাৰ আৰু ধাৰ আৰু ধাৰ লৈ ঋণ আৰু ঋণ আৰু ঋণ লৈ অসমখন চলাবলৈ সিদ্ধান্ত লৈছে এতিয়া নৰেন্দ্ৰ মোদীয়ে কি কৰিছে নৰেন্দ্ৰ মোদীয়ে কৈছে যে নহয় কা বলবৎ থব কাৰণ পশ্চিমবংগত তেওঁলোকক গোট লাগে পশ্চিমবংগত ভোট লবৰ কাৰণে কা বলবৎ হব বুলি কৈছে কাৰণে আমাৰ হিমন্ত বিশ্ব শৰ্মাই দিল্লীত কৈ দিয়া নৰেন্দ্ৰ মোদীয়ে কৈ দিয়াৰ কাৰণে তাত বৰষুণ দিলে বুলি কৈ দিলে যে আমাৰ ইয়াত ছাতিটো লৈ দিলে হিমন্ত বিশ্ব শৰ্মাৰ নিচিনা সুবিধাবাদী ৰাজনীতিকটো আৰু অসমত জন্ম হোৱা নাই কেতিয়াও তেওঁৰ নিচিনা সুবিধাবাদী অপৰচুনিষ্ট ৰাজনীতি কেতিয়াবা জন্ম হৈছে নেকি যিফালে হাৱা পাব হিমন্ত বিশ্ব শৰ্মা সেইফালে কয়নে নহয় এতিয়া দিল্লীয়ে কৈ দিছে যে নহয় কাখন ভাল গতিকে হিমন্ত বিশ্ব শৰ্মাৰ মতে কাখন ভাল আৰু জি পি সিং যিহেতু পুলিচৰ মূৰত্ব পুলিচৰ মুৰব্বী হিচাপে তেওঁ কথা কোৱা দৰকাৰ কিন্তু জি পি সিঙে পুলিচৰ মুৰব্বীৰ কথা কোৱা নাই নহয় তেওঁ গুণ্ডাবাহিনীৰ মুৰববীৰ নিচিনাকে কৈছে তেওঁ মাফিয়াৰ দলৰ নিচিনাকে কথা কৈ আছা নহয় জি পি সিঙে জি পি সিঙে ক'ত অধিকাৰ পালে যে তোমালোকে প্ৰতিবাদ কৰিব নোৱাৰিবা আৰু প্ৰতিবাদ কৰিলে সমস্ত ব্যয় তোমালোকে বহন কৰিব লাগে এইটো ক'ত অধিকাৰ পালে কওক ভাৰতৰ সংবিধানে আমাক এক লগ হোৱাৰ অধিকাৰ প্ৰদান কৰিছে ভাৰতৰ সংবিধানে আমাক প্ৰতিবাদ কৰাৰ অধিকাৰ প্ৰদান কৰিছে ভাৰতৰ সংবিধানে আমাক গণতান্ত্ৰিকভাৱে ঐক্যবদ্ধভাৱে প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে অধিকাৰ সাব্যস্ত কৰিছে গণতান্ত্ৰিকভাৱে যদি প্ৰতিবাদ সাব্যস্ত কৰো তেতিয়া হলে ডি জি পি নালাগে ডি জি পিৰ বাপেকৰ বাপেক আহিও আমাক কোনো পদ্ধ কেতিয়াও আমাক বাৰণ কৰিব নোৱাৰে আৰু অসমীয়া জাতিক ৰঙা চকু দেখুৱাবৰ কাৰণে জি পি সিঙৰ কোনো অধিকাৰ নাই আমি কা নামানো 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 তাৰ বিৰুদ্ধে অসমীয়া জাতিয়ে প্ৰতিবাদ কৰিম কৰিম আৰু কৰিম আৰু সেই প্ৰতিবাদৰ ভয় দেখুৱাবৰ কাৰণে ব্লেক কেট বা কা কামাণ্ডো বা অন্য ক'ৰবাক এনেকৈ বা বাহাদুৰ দেখুৱালে নহব